नमस्कार विशेष एघंटा स्टुडिओत मैं प्राञ्जल आज विशेष एघंटा सचाको विशेष कारण केंबाओ विशेष विशेष खबर आम आपलोर लिश सामग्रिक खबर आपलोक आम प्रथम तो खबर हल कईरपा गुवाहाटी आनलक और कईरपर खुल गेलामाल पाइकारी दुकान पांच और सत जुलाई खुल गेलामाल पाइकारी दुकान छय आठ जुलाई खुल गेलामाल खुचुरा दुकान पुवा एगार बजार आबलि चार बजा खोलार अनुमति दिया निर्दिष्ट समय बांधि दिया समय भरते गेलामाल दुकान खोला हम पांच जुलाई बार जुलाई गुवाहाटी आनलक घोषणा कर खुल पारेबूर अत्यावश्यक सामग्री प्रतिष्ठानों दुदिन फल मूल शाक पाचल होम डेलीवर अनुमति दिया छय आठ जुलाई फल मूल शाक पाचल होम डेलीवर अनुमति दिया पुवा आठ बजार आबलि दुई बजा होम डेलीवर अनुमति दिया औषधर पाइकारी दुकान खुल छय आठ जुलाई पुवा दस बजार आबलि चार बजा खुल औषधर पाइकारी दुकान इफाले दस जुलाइत एदिन खुल इ कमार्स दुटा शाखा कार्यालय दस शतांश कर्मचार अनुमति दिया पदपथ कान अवश्य खोलार अनुमति दिया ना राज्य मुख्य सचिव कुमार संजय कृष्ण यह घोषणा कर डाकघर जीवन बीमा निगम दस शतांश कर्मचार खोलार अनुमति दिया कईबाट विशेष खबर आज जीतु किसु लोकर मन प्रश्न उदय से गेलामाल दुकान खोला यह विषय तो प्रत्येक गेलामाल दुकान खुल पारे केवल पाइकारी गेलामाल दुकान खुल पारदिन एरी एदिन दुकान समूह खोला हम निकी সেই সকলো বিষয় আমি আতিগুৰি মাৰি আপোনালোকৰ বাবে বিশেষ এঘণ্টাত লৈ আহিবলৈ চেষ্টা কৰিছোঁ কেনেধৰণে কি পদ্ধতিত গেলামালৰ দোকানসমূহ খোলা হ'ব এটা অঞ্চলত একেলগে কিবাখনো গেলামালৰ দোকান থাকে একেলগে সেই দোকানসমূহ খুলিব পাৰিবনে লগতে আমি আপোনালোকক জনাম যে হোলছেল বা পাইকাৰী দোকান আৰু খুচুৰা দোকান তাৰ বাবে কিবা নিৰ্দিষ্ট সময়সীমা আছে নেকি অৰ্থাৎ হোলছেল খোলাৰ বাবে আজি এটা বিশেষ নিৰ্দিষ্ট দিন পাইকাৰীৰ বাবে খুচুৰাৰ বাবে কাইলৈ এটা বিশেষ নিৰ্দিষ্ট দিন সেইখিনি ক্ষেত্ৰত কি সিদ্ধান্ত গ্ৰহণ কৰিছে সেয়া আমি আপোনালোকক জনাম আজি আৰম্ভণিতে আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বিপুল আছে আমি বিপুলৰ কাষলৈ কিছু সময়ৰ পাছতে যাম এই আনলক কেনেধৰণৰ হ'ব এই আনলকত কি কি সুবিধা আপুনি পাব আনলকৰ সময়ছোৱাত ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিব লাগিবনে নাই ৰাস্তাত গাড়ী চলিবলৈ নাই সকলো আমি আপোনালোকক জনাম কাৰণ যেতো डाकघर और जीवन बीमा निगम दस शतांश कर्मचारी किसु कार्यालय खोला दिया निर्देश दिया कि कार्यालय सको अंचलते खोला हम ने लोकेलिटर भर डाकघर जीवन बीमा निगम कार्यालय खोला हम और जो डाकघर और जीवन बीमा निगम कर्मचारी है तेहले वाहन लाबने नारे तक जिस ग्राहक जा खोज काढ़ी जा लगे ने वाहन लगे सको तथ्य अपना आनीम খুচুৰা দোকান আৰু পাইকাৰী দোকান কোনদিনা কোনখন খুলিব পাৰিব সেইখিনি তথ্যও আমি আপোনালোকক জনাম আমাৰ এই বিশেষ এঘণ্টাত ইতিমধ্যে আমি সেইখিনি তথ্য আপোনালোকক জনাইছোঁ যে কাইলৈৰ পৰা গুৱাহাটীত আনলক কাইলৈৰ পৰা খুলিব গেলামালৰ পাইকাৰী দোকান পাঁচ আৰু সাত জুলাইত খুলিব গেলামালৰ পাইকাৰী দোকান ছয় আৰু আঠ জুলাইত খুলিব গেলামালৰ খুচুৰা দোকান পুৱা এঘাৰ বজাৰ পৰা আবেলি চাৰি বজালৈ খোলাৰ অনুমতি দিয়া হৈছে পাঁচ জুলাইৰ পৰা বাৰ জুলাইলৈ গুৱাহাটীত আনলক খুলিব পাৰিব কেতবোৰ অত্যাৱশ্যক সামগ্ৰী প্ৰতিষ্ঠানো দুদিন ফল মূল শাক পাচলিৰ হোম ডেলিভাৰীৰ অনুমতি দিয়া হৈছে ছয় আৰু আঠ জুলাইত ফল মূল শাক পাচলিৰ হোম ডেলিভাৰীৰ অনুমতি দিয়া হৈছে পুৱা আঠ বজাৰ পৰা আবেলি দুই বজালৈ এই হোম ডেলিভাৰীৰ অনুমতি প্ৰদান কৰা হৈছে ঔষধৰ পাইকাৰী দোকান খুলিব ছয় আৰু আঠ জুলাইত এয়া ঔষধৰ হোলছেলৰ দোকানৰ কথা আমি কৈছোঁ ছয় আৰু আঠ জুলাইত হোলছেলৰ অৰ্থাৎ ঔষধৰ হোলছেল দোকানসমূহ খুলিব পাৰিব তাৰ বাবে কিছু নীতি নিয়ম আছে অৱশ্যে পুৱা দহ বজাৰ পৰা আবেলি চাৰি বজালৈহে ঔষধৰ হোলছেলৰ দোকানসমূহ খুলিব পাৰিব দহ জুলাইত এই বিশেষ দিনটোত এদিনৰ বাবে খুলিব ই কমাৰ্চ ইফালে ডাকঘৰ আৰু জীৱন বীমা নিগমৰ দহ শতাংশ কৰ্মচাৰীৰে খোলাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে এই বিষয়টোলৈ আমি কিছু সময়ৰ পাছত আহিম কিন্তু এবাৰ দিনটোৰ শিৰোনামত এটা বিশেষ প্ৰতিবেদন আমি আগবঢ়াই লওঁ তাৰপাছতে এই বিষয়টো সন্দৰ্ভত ইয়াৰ ভিতৰৰ যিখিনি কথা আছে সেই কথাখিনি জনাবলৈ আমি আমাৰ সতীৰ্থ বিপুলৰ সৈতে যোগাযোগ স্থাপন কৰিম কিন্তু এবাৰ এটা প্ৰতিবেদনৰ সময় হৈছে ছুপাৰমেন নে বাহুবলী মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মী ৰূপজ্যোতি কৰ্মীৰ কাণ্ড এইবাৰ খলকনি তুলিছে মৰিয়নীত বাহুবলীৰ দৰে এখন হাতেৰে ভাঙিলে প্ৰকাণ্ড পকী দেৱাল চিনেমাত নহয় ৰিয়েল লাইফত বাহুবলী বাহুবলীয়ে এফালৰ পৰা খহাইছে পকী দেৱাল বাহুবলীৰ ৰূপ লোৱা এইজন মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মী
ব্যতিক্রমী কর্মকাণ্ড তথা অদ্ভুত বেগভুকারে সংবাদ শিরোনামত থকা বিধায়কগুলি শনিবারে অবতীর্ণ হল বাহুবলীর রূপ। বিধায়কর এটা ঠেলাতেই দেওয়াল খহি পড়া এইখন এখন চিকিৎসালয়। মরিয়নীর নাগিনীজান চা বাগিচাত নির্মাণ করা হয়েছে চিকিৎসালয়। চিকিৎসালয়ের নির্মাণ ব্যয় 1,30,00,000 টাকা। বিভাগীয় ইঞ্জিনিয়ার আর ঠিকাদারে আসনির ধন লুটিপুটি খার বাবে চিকিৎসালয় গৃহর এই দুরবস্থা হওয়ার অভিযোগ বিধায়ক রূপজ্যোতি কর্মী। বাহুবলীর দরে প্রতিজন দুর্নীতিগ্রস্তক বিধায়কে দিলে হুঙ্কার। 1,30,00,000 টাকা বর্তমান চৰকাৰখনে দিছিল, ইয়াৰ কাৰণে চৰকাৰখনক ধন্যবাদ জনাইছোঁ। বহু কাম অসম চাহ নিগমত কৰিবলগা আছিল। পূৰ্ব কংগ্ৰেছ চৰকাৰৰ দিনত আমি ৰাস্তা বনোৱাৰ পৰা আদি কৰি পানী যোগান আঁচনি দিয়াৰ পৰা আদি কৰি কিছু কৰিছিলোঁ। অলপ থাকি যোৱা কামৰ ভিতৰত অন্যতম একমাত্ৰ এটাহে গুৰুত্বপূৰ্ণ কাম আছিল হস্পিটেল। তাকো বৰ্তমান বিজেপি নেতাধীন চৰকাৰখনে আজি কি বনাইছে, কেমেৰাত ইতিমধ্যে আবদ্ধ হৈছে, সকলোখিনি ৰাইজে দেখা পাইছে। আজি হস্পিটেল চুইদিতে পৰি গৈছে। নাংজান এই চাহ বাগানৰ ৰাইজে মই ধন্যবাদ জনাম। মোক আজিৰ পৰা 4 মাহমান আগত মাতিছিল, মই আহিছিলোঁ। আহি পেলাই লগে এম ডি লগে চেয়াৰমেন সকলোকে জনালোঁ। কৰোণাই সমগ্ৰ বিশ্বক গ্ৰাস কৰাৰ সময়ত ৰাজ্যৰ এখন নিৰ্মীয়মান চিকিৎসালয়ৰ এই ৰূপ দেখি বিধায়ক ৰূপজ্যোতি কৰ্মীৰ দৰে স্তম্ভিত বহুজন। পিছে প্ৰশ্ন হয়, বাহুবলীৰ ৰূপত অৱতীৰ্ণ হোৱা ৰূপজ্যোতি কৰ্মীয়ে নাকি লগাব পাৰিবনে দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ আৰু ইঞ্জিনিয়াৰক, নে দেৱাল বগৰুৱাতেই ক্ষান্ত থাকিব বাহুবলী বিধায়কৰ পৰাক্ৰম? নকোচাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, নিউজ 18, অসম নৰ্থ ইষ্ট। বিশেষ এঘণ্টাত এবাৰ বিশেষ এটা প্ৰতিবেদন। ৰাজ্যত হুৰাহুৰে বাঢ়িছে কৰোণা আক্ৰান্তৰ সংখ্যা। এনে জটিল সময়ত কোভিড-19 আক্ৰান্তৰ চিকিৎসাৰ বাবে সাজু হৈছে চৰকাৰৰ লগতে বহুকেইখন ব্যক্তিগত চিকিৎসালয়ো। এক ৰিপৰ্ট আগবঢ়াই লৈছোঁ। কোভিডৰ যুদ্ধলৈ সাজু ব্যক্তিগত চিকিৎসালয়। 30খনতকৈ অধিক ব্যক্তিগত চিকিৎসালয়ত চলিব চিকিৎসা। ৰাজ্যত 10,000ৰ দিশে কোভিড আক্ৰান্তৰ সংখ্যা। কোভিড আক্ৰান্ত ৰোগীক চিকিৎসা কৰিবলৈ ক্ৰমাৎ ঠাইৰ অভাৱ হৈছে চিকিৎসালয়ত। স্বাস্থ্য বিভাগে ইতিমধ্যে একাংশ চৰকাৰী খণ্ডৰ চিকিৎসালয়ত কোভিড চিকিৎসা প্ৰদানৰ লগতে খেলপথাৰকো ৰূপ দিছে চিকিৎসালয়ত। কোভিড চিকিৎসালয়ৰ এনে অভাৱৰ প্ৰতি লক্ষ্য ৰাখি শেহতীয়াভাৱে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত কোভিড চিকিৎসা প্ৰদানৰ উদ্দেশ্যে মন্ত্ৰী হিমন্তও মিলিত হৈছিল বৈঠকত। এতিয়া চাওঁ আহক কি প্ৰস্তুতি ব্যক্তিগত চিকিৎসালয়ত। এখন সুন্দৰ বিছনা ৰোগী যাতে শুব পাৰে তাৰ ব্যৱস্থা ইয়াত আছে। ওপৰত দেখিব যে এচিৰ ব্যৱস্থা ইয়াত আছে আৰু ইয়াত আন আন সুবিধা আছে, যদিও বা কোভিড ৰোগীৰ লগত কোনো এটেণ্ডেণ্টৰ সুবিধা নাথাকে বা কোনো এটেণ্ডেণ্টক থাকিবলৈ দিয়া নহয়। লগতে ইয়াত সংলগ্ন লেট্ৰিন বাথৰুম ইয়াতে আছে, পানীৰ সু ব্যৱস্থা আছে। আন আন চিকিৎসালয়ৰ সমান্তৰালকৈ সাজু হৈছে এই চিকিৎসালয়খনো। আমাৰ ইয়াতে গোটেইখিনি টীম এতিয়া ৰেডি কৰিছোঁ, ডক্টৰ্ছ, নাৰ্ছিং, হাউচ কিপিং, বাকী পেৰামেডিকেল গোটেই টীম ছেট এটা বনাই থৈছোঁ। সেই ছেটত সেই গোটেই টীমক আমি হস্পিটেলতে ষ্টে কৰাৰ ব্যৱস্থা কৰিছোঁ, চ' দেট তেওঁলোকে ঘৰত যাব লগা নহওক প্ৰথমলি। ছেকেণ্ডলি আমি ইয়াতে গোটেই কেটাগৰিজ অফ ৰুম বনাইছোঁ, জেনেৰেল ৱাৰ্ড, ছেমি প্ৰাইভেট, এচি কেবিন, নন এচি কেবিন, প্লাছ অক্সিজেন লগা পেচেণ্টকো ব্যৱস্থা কৰি থোৱা আছে। আৰু এই যোনটো ছেট অফ ডক্টৰ থাকিব তেওঁলোকক আমি 3 দিন ডিউটি কৰিম, 1 দিন ব্ৰেক দিম, তেনেকৈ কৰি পেলাই আমি ছেট অফ ডক্টৰক ৰেডি কৰি থৈছোঁ। সাধাৰণ ৰোগীৰ বাবে থকা বিল্ডিংটোৰ পৰা সম্পূৰ্ণ পৃথক হ'ব কোভিড চিকিৎসালয়। ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা কৰিবলৈ হ'লে চৰকাৰীতকৈ অধিক ধনৰ প্ৰয়োজন হয়। এতিয়া যিসমূহ কোভিড পেচেণ্ট যিসমূহ আহিব তেওঁলোকৰ ট্ৰিটমেণ্টৰ খৰচ চৰচ কেনেধৰণে কি হ'ব নে বিনামূলীয়া? যিহেতু এইটো ব্যক্তিগত অনুষ্ঠান আমি বিনামূলীয়াটো কৰিব নোৱাৰোঁ, কিয়নো PPEৰ খৰচা আছে আৰু বাকী যিকেইজন স্বাস্থ্যকৰ্মী ইনভল্ভ হৈ থাকিব, তেওঁলোকৰ যিমান কেইদিন ইয়াতে কাম কৰিব তাৰপিছত আকৌ তেওঁলোকৰো আমি পৰীক্ষা কৰিব লাগিব কোভিড টেষ্টিঙৰ কাৰণে, সেইখিনিও খৰচা আছে। তো আমি যিমান পাৰোঁ মিনিমাম ৰেটত কৰিব পাৰোঁ সেইটো আমি চেষ্টা কৰি আছোঁ। কিমান কমত দিব পাৰোঁ এতিয়ালৈকে আমাৰ কেলকুলেশ্যন হৈ উঠা নাই। যেতিয়া কোভিড ৰোগীৰ সংখ্যা বৃদ্ধি হোৱাৰ পৰিলক্ষিত হৈছে, ঠাইৰ অভাৱ হৈছে চিকিৎসা প্ৰদান কৰিবলৈ, সেয়েহে এইবাৰ ব্যক্তিগত চিকিৎসালয়সমূহ আগবাঢ়ি আহিছে। আৰু এই ব্যক্তিগত চিকিৎসালয়সমূহ আগবাঢ়ি অহাৰ ফলত
যি চিকিৎসালয়ৰ অভাৱ ঘটিছিল কিছু হলেও সেই সমস্যা দূৰ হ'ব বুলি এতিয়া আশা কৰিব পাৰি। কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18, অসম নৰ্থ ইষ্ট। ব্যক্তিগত চিকিৎসালয়ত কোভিড-19ৰ চিকিৎসা কেনেধৰণৰ হ'ব যিহেতু বিনামূলীয়াকৈ তেওঁলোকে দিব নোৱাৰোঁ বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে। আমাৰ সতীৰ্থ গুঞ্জনে ইতিমধ্যে চিকিৎসালয় কৰ্তৃপক্ষৰ সৈতে কথা পাতিছে, কিন্তু বিনামূলীয়া নহ'লেও ৰেট অৰ্থাৎ মূল্য কেনেকুৱা ধৰণৰ হ'ব পাৰে, কিমান নিম্ন হ'ব পাৰে মূল্য, কিমানখিনি ক্ষেত্ৰত তেওঁলোকে পইচা দিব লাগিব ৰোগীসকলে এই ব্যক্তিগত চিকিৎসালয়সমূহত চিকিৎসা কৰিলে কৰোণাৰ। আমাৰ সতীৰ্থ গুঞ্জন কলিতা আছে ফোন লাইনত অধিক জনাবলৈ। গুঞ্জন, যিহেতু আপুনি এই খবৰটোৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিছে আৰু বিভিন্ন তথ্য আহৰণ কৰিছে আৰু কেইবা ঘণ্টাও ইতিমধ্যে আপুনি এই ৰিপৰ্টটো সংগ্ৰহ কৰা অতিক্ৰম কৰিছে, শেহতীয়াভাৱে কিবা আপডেট আপুনি লাভ কৰিছে নেকি? বিশেষকৈ যি আমি টকাৰ কথাটো কৈছোঁ, ৰোগীয়ে কিমান টকা দিব লাগিব, কেনেধৰণৰ দিব লাগিব, কিবা তথ্য শেহতীয়াভাৱে আকৌ নতুনকৈ আপডেট হৈছে নেকি? প্ৰাঞ্জল, কভিডৰ যিটো চিকিৎসা কৰা হয় বা কভিডৰ চিকিৎসা পদ্ধতি যিসমূহ সঁজুলি প্ৰয়োজন হয় সেয়া লাগে আপুনি পিপিকিটে কওক, হেণ্ড গ্লভছৰ পৰা আৰু এনেকুৱা নহয় যে সেয়া বাৰে বাৰে পৰিধান কৰিব পাৰিব, সেয়া প্ৰতিবাৰেই তেওঁলোকে এয়া সলনি কৰিব লাগিব, নতুন পিপিকিট বা আন আন হাত মোজা আদি তেওঁলোকে পৰিধান কৰিব লাগিব। জানে যে কভিডৰ চিকিৎসাৰ বাবে কিমান খৰচ হয়, এটা যদি ICU নিৰ্মাণ কৰিবলগীয়া হয়, এটা যদি আইচলেচন কেন্দ্ৰ নিৰ্মাণ কৰিবলগীয়া হয়, তাত যথেষ্ট খৰচ তাত থাকে। আৰু ইতিমধ্যে আমাৰ দৰ্শক যোগে গমে পাইছে যে গুৱাহাটী মহানগৰীৰ প্ৰায় চিকিৎসালয়তে এতিয়া কভিডৰ চিকিৎসাৰ বাবে তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু কোনো কোনো চিকিৎসালয়ত ইতিমধ্যে চিকিৎসা চৰকাৰী হস্পিটেলৰ দেখুৱালো যে তেওঁলোকে কেনেধৰণে প্ৰস্তুত হৈছে। ইপিনে হায়াত হস্পিটেলৰ যদি কথা কওঁ, হায়াত হস্পিটেলে আজি বিগত তিনিদিন তেওঁলোকৰ হ'ল আৰম্ভ হোৱা, তিনিদিন ধৰি তেওঁলোকে চিকিৎসা সেৱা প্ৰদান কৰি আছে আৰু হায়াতত আছে দহজন যাতে চিকিৎসা কৰিব পাৰে তাৰ সুবিধা আছে। আনফালে মেইন কেয়াৰ হস্পিটেলে তেওঁলোকৰ 16খন বিছনা তেওঁলোকে প্ৰস্তুত কৰিছে কভিড ৰোগীৰ বাবে, আনফালে 2টা ICU তেওঁলোকে প্ৰস্তুত কৰি ৰাখিছে। আৰু দিছপুৰ হস্পিটেলৰকে ধৰি আন এনে কিছুমান হস্পিটেল আছে যিসমূহৰ এটাই বিল্ডিং হোৱাৰ বাবে তাত সাধাৰণ ৰোগী যাব, সাধাৰণ ৰোগী গ'লে কভিড ৰোগীৰ সংস্পৰ্শলৈ আহিব পাৰে, এনে বিভিন্ন কাৰণ হ'ব পাৰে। গতিকে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসা কৰাৰ কথা যিহেতু স্বাস্থ্যমন্ত্ৰীগৰাকীয়েও কৈছিল, বেলেগকে পৃথককে যিসকলৰ বিল্ডিং নাই তাত কেইখনমান বেডৰ ব্যৱস্থা কৰি কেইটামান বিশেষ নিৰ্দিষ্ট ৰুমৰ ব্যৱস্থা কৰি চিকিৎসা কৰিব পাৰে নেকি? তেনেকুৱা কথা স্বাস্থ্যমন্ত্ৰীৰ সৈতে যি বৈঠক হৈছে তাত সেই একেখিনি কথাকে উল্লেখ হৈছে। 3জনকৈ পেচেণ্ট হলেও প্ৰথম চিকিৎসালয় ব্যক্তিগত চিকিৎসালয় ৰাখিব লাগিব বুলি এক প্ৰকাৰ পৰিস্থিতিৰ বাবে ইতিমধ্যে বাধ্য কৰা হৈছে বা ইতিমধ্যে কঠোৰ নিৰ্দেশনা দিয়া হৈছে। এতিয়া যদি আমি খৰচৰ ওচৰলৈকে যদি আহোঁ, এখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত যদি চিকিৎসা কৰিব হ'লে তাৰ যিসমূহ তেওঁলোকৰ যি চেফটি তেওঁলোকে প্ৰিকশ্যনছ ল'ব বা যেনে যি প্ৰটেক্টিভ গিয়াৰ তেওঁলোকে ইউজ কৰিবৰ কাৰণে সেয়াও কষ্টলি হ'ব, সেয়াও অধিক। যদি জেনেৰেল ৱাৰ্ডত যদি ছুপাৰ স্পেচিয়েলিটিত যদি ট্ৰিটমেণ্ট কৰিবলগীয়া হয়, চিকিৎসা কৰিবলগীয়া হয়, তেতিয়াহ'লে প্ৰতিদিনে আপোনাৰ 5-15 হাজাৰ পৰ্যন্ত তাৰ হ'ব পাৰে। আৰু যদি ICU হয় ICUৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ মই জানি ল'ব বিচাৰিছোঁ। যিহেতু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসা কৰিব পাৰিব কৰোণাৰ, কিন্তু চৰকাৰৰ ফালৰ পৰা কিবা ছাবচিডিৰ ব্যৱস্থা থাকিব নেকি? যদি বিল ইমান হৈছে তাৰ সেই বিলৰ পৰা অলপ ডিছকাউণ্ট কৰা হ'ব কৰোণাৰ বাবে বিশেষকৈ ব্যক্তিগত চিকিৎসালয়ত? চাওক, ব্যক্তিগত চিকিৎসালয় সম্ভৱতঃ সেই পৰ্যায়লৈকে এই মুহূৰ্ততে যাবলগীয়া হোৱা নাই, কাৰণ তেওঁলোকে কোনো তেওঁলোকৰ চিকিৎসা সেৱা আৰম্ভ কৰা কাৰ বাবে আন কোনোৱে প্ৰস্তুতিহে চলাইছে। যেতিয়া তেওঁলোকক লাহে লাহে তেওঁলোকৰ প্ৰয়োজনবোৰ বাঢ়িব, লাহে লাহে সমস্যাৰো সন্মুখীন হ'ব আৰু সেই সম্পৰ্কে সম্পৰ্কে পৰৱৰ্তী সময়ত আমি ভালদৰে সকলো কথা গম পাম। ধন্যবাদ জনাইছোঁ গুঞ্জন, এইখিনি তথ্যৰ বাবে আপুনি আমাক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ জনালে। কিন্তু এইবাৰ আমি আনটো খবৰ, যিটো প্ৰথমে আমি আপোনালোকক কৈছিলোঁ বিশেষ এঘণ্টা আৰম্ভণিতেই, যে কাইলৈৰ পৰা গুৱাহাটীত আনলক, কাইলৈৰ পৰা খুলিব গেলামালৰ পাইকাৰী দোকান। 5 আৰু 7 জুলাইত খুলিব গেলামালৰ পাইকাৰী দোকানসমূহ, 6 আৰু 8 জুলাইত খুলিব গেলামালৰ খুচুৰা দোকানসমূহ।
পাইকারী দোকান আর খুচরা দোকান সকলে প্রথমে ভাবিছিল যে কাইলৈৰ পৰা গেলামালৰ দোকান সমূহ খুলিব বা খুচরা দোকান সমূহ খুলিব, কিন্তু এতিয়া যেন সেইটো নহব। সেইখিনি তথ্য আমি আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ পৰা জানিম। বিপুল, এতিয়া প্ৰত্যেকটো বাৰ সলনি হ'ব নেকি? মানে আজি যদি গেলামালৰ দোকান খোলা আছে, কাইলৈ পাইকাৰী দোকান খোলা হ'ব, পৰহি যদি পাইকাৰী দোকান খোলা আছে, তাৰপাছত গেলামালৰ দোকান খোলা হ'ব, মানে এদিনতেই সকলো একেলগে খোলা নহ'ব নেকি? চাওক প্ৰাঞ্জল, আমি মই প্ৰথমৰ পৰাই যদি কওঁ যে মাৰ্চ মাহৰ পৰা এই কোভিড-19 কৰোণা ভাইৰাছৰ কাৰণে লকডাউনটো আৰম্ভ হৈছিলে আৰু তাৰপিছত এইবাৰ সম্পূৰ্ণ টোটেল লকডাউন এটা দিছিলে যি 29 তাৰিখৰ পৰা, আৰু 29 জুনৰ পৰা সেই লকডাউন আৰম্ভ হৈছিলে। কিন্তু আজি যিহেতু 6 নম্বৰ দিন, আৰু আমি এটা কথা ক'ব পাৰোঁ যে অহা কাইলৈৰ পৰা, যিহেতু মুখ্য সচিব ডাঙৰীয়াৰ পৰা এটা কথা আহিছিলে যে যিসকল অহা কাইলৈ খুচুৰা ব্যৱসায়ী, তেওঁলোকৰ কাৰণে এটা ভাল খবৰ যে তেওঁলোকে অহা কাইলৈ যি পুৱা 11 বজাৰ পৰা এই গোটেই 12 তাৰিখলৈকে, মানে এই অহা 8টা দিন তেওঁলোকে ব্যৱসায় কৰিব পাৰিব। 11 বজাত গেলামাল দোকান খুলিব পাৰিব আৰু সেই দোকান বন্ধ কৰিব লাগিব সন্ধিয়া 4টা বজাত, মানে আন্ধাৰ হোৱাৰ আগে আগে তেওঁলোকে বন্ধ কৰিব লাগিব গেলামালৰ দোকানৰ ক্ষেত্ৰত। আৰু যিসকল শাক পাচলি দোকান, শাক পাচলি ঘৰে ঘৰে গৈ দিয়াৰ ব্যৱস্থা কৰিছে বা ফল মূল, তেওঁলোকক কৰিছে কি 6 জুলাই আৰু 8 জুলাই 2টা দিন মাত্ৰ ধৰি দিছে যে তেওঁলোকে ঘৰে ঘৰে শাক পাচলি আৰু ফল মূল দিব পাৰিব। তেওঁলোকৰ টাইম হ'ল পুৱা 8 বজাৰ পৰা দুপৰীয়া 2 বজালৈকে, 2 বজাৰ লগে লগে তেওঁলোকে বন্ধ কৰিব লাগিব তেওঁলোকৰ বেপাৰ। আৰু তাৰ বাহিৰে পদপথত কোনো ধৰণৰ দোকান দিব নোৱাৰিব বা কোনোৱে মাছ মাংস ইত্যাদি বিক্ৰী কৰিব নোৱাৰিব, মাত্ৰ গাখীৰৰ বাহিৰে। এইখিনি নটিফিকেশ্যন আজি যে অসম চৰকাৰৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ, তেখেতৰ নটিফিকেশ্যনত এটা নিৰ্দেশ ওলাইছে যে সেইকাৰণে মই কৈছোঁ যে কিছু খুচুৰা ব্যৱসায়ীৰ কাৰণে এইটো ভাল খবৰ। আৰু সমান্তৰালভাৱে প্ৰাঞ্জল, এই কথাটোও মই জনাইছোঁ যে যিসকলে ডাকঘৰৰ লগত লেনদেন কৰে, কোনোবাই টকা জমা থৈছে বা কোনোবাই কি বিভিন্ন ধৰণৰ RD বা সুকন্যা ইত্যাদি খুলিছে, তেওঁলোকে ইনষ্টলমেণ্ট দিব যাব পাৰিব ডাকঘৰ। ডাকঘৰত 10% কম লোকেৰে ডাকঘৰবোৰ চলাব লাগিব, য'ত 20 জন আছিলে তাত 2-3 জনেৰে চলাব লাগিব। কাৰ্যালয়ৰ সেইখিনি কথা আমি জানিম, কিন্তু প্ৰথমতে মই এই খুচুৰা দোকান বা পাইকাৰী দোকানৰ কথাটো আকৌ এবাৰ স্পষ্টকৈ জানিব বিচাৰিছোঁ। একাংশই কৈছে যে কাইলৈ দিনটোত কেৱল পাইকাৰী দোকানহে খোলা থাকিব, সোমবাৰৰ দিনটোত গেলামালৰ দোকান খোলা থাকিব, তাৰপাছত আকৌ মঙলবাৰৰ দিনটোত পাইকাৰী দোকান খোলা হ'ব, আকৌ বুধবাৰৰ দিনটোতহে গেলামালৰ দোকান খোলা হ'ব। কিন্তু আপুনি এতিয়া যিখিনি তথ্য দিছে সেই অনুসৰি কাইলৈৰ পৰা সম্পূৰ্ণ 12 জুলাইলৈকে, অৰ্থাৎ এই লকডাউনৰ সময়ছোৱাত যি আনলক হৈছে, সেই সময়ছোৱাত খুচুৰা দোকানসমূহ পুৱা 11 বজাৰ পৰা আবেলি 4 বজালৈকে খোলা ৰাখিব পাৰিব। পাইকাৰী দোকানসমূহো পাৰিবনে বা হোলচেলাৰসমূহো? নাই, নো, আচলতে এই কথাটো যে বিভিন্ন ধৰণৰ উৰা বাতৰি আহে, তেনে বাতৰিক কোনেও বিশ্বাস কৰিব নালাগে। কিন্তু যিখন গভৰ্ণমেণ্ট নটিফিকেশ্যন আছে, মই তাকেই কৈছোঁ যে সেইখনৰ অনুযায়ী এই কথাটো মই স্পষ্টকৈ কৈছোঁ যে অহা কাইলৈ দিনৰ 11 বজাৰ পৰা বিয়লি 4 বজালৈকে প্ৰতিদিনেই, মানে 12 জুলাইলৈকে, এই আজি যিহেতু 6 নম্বৰ দিন, অহা কাইলৈ 7 নম্বৰ, গতিকে অহা 8টা দিন তেওঁলোকে দোকান খুলিব পাৰিব। অকল মাত্ৰ যি গেলামালৰ দোকান, ইয়াত কোনো হোলচেল দোকান খুলিব নোৱাৰিব, আৰু হোলচেলৰ কথাটো কোৱাই নাই, মাত্ৰ গেলামালৰ কথা কোৱা হৈছে। ইয়াত কিছুমান অসাধু ব্যক্তি বা কিছুমান চক্ৰই হয়তো তেনেধৰণৰ কথা ক'ব পাৰে। আৰু বাকী মই এই কথাটো কৈছোঁ যে 6 জুলাই আৰু 8 জুলাই সেই 2টা দিনত মাত্ৰ 2টা ব্যৱসায়, এটা হ'ল শাক পাচলি যিয়ে ঘৰে ঘৰে লৈ যায় পুৱা 8 বজাৰ পৰা দুপৰীয়া 2টা বজালৈকে, আৰু যিয়ে ফল মূল বিভিন্ন ধৰণৰ এই বতৰৰ ফল লৈ মানুহৰ ঘৰে ঘৰে ব্যৱসায় কৰিব পাৰিব সেইখিনি লোক। আৰু যিখিনিয়ে এই যে গেলামালৰ দোকান ল'বলৈ আহিব প্ৰাঞ্জল, তেওঁলোকে নিজৰ বাহন 4চকীয়া বা 2চকীয়া বাহন লৈও আহিব নোৱাৰিব। ওচৰৰ ঘৰৰ ওচৰৰ সেই গেলামাল দোকানৰ পৰা তেওঁলোকে পুৱা 11টাৰ পৰা গধূলি 4টালৈকে তেওঁলোকে নিজে বস্তু ক্ৰয় কৰিব পাৰিব। আৰু শাক পাচলিয়ে ঘৰত দিব লাগিব, মই টাইমিংটো আকৌ এবাৰ কৈছোঁ, পুৱা 8 বজাৰ পৰা দুপৰীয়া 2 বজালৈকে, সেই সময়লৈকে চাইকেলেৰে হওক, মানে 2টা দিনত ফল মূল আৰু শাক পাচলি ঘৰে ঘৰে দিয়াৰ হোম ডেলিভাৰী কৰাৰ ব্যৱস্থা কৰা হৈছে। বিপুল, কিন্তু এনেকুৱা কিবা নিয়ম বান্ধি দিছে নেকি এই নিৰ্দেশনাত যে এটা লোকেলিটিত এইকেইখনহে গেলামালৰ দোকান খুলিব পাৰিব বা এখনক এৰি এখনহে গেলামালৰ দোকান খুলিব পাৰিব, কিবা তেনেকুৱা নিৰ্দেশনা দিছে নেকি?
নাই তেনেকুৱা কোনো নিৰ্দেশনা দিয়া নাই যে প্ৰথম অৱস্থাত যেতিয়া 27 তাৰিখে ৰাজ্যৰ স্বাস্থ্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 27 জুনৰ দিনাখন এই লকডাউন ঘোষণা কৰিছিলে তেতিয়া 14 দিনৰ বাবে ঘোষণা কৰিছিলে 29 জুনৰ নিশাৰ পৰা কাৰ্যকৰী হৈছে কিন্তু এই মুহূৰ্তত এখন দোকান গেলামাল দোকান খুলি আন এখন দোকান নুখুলিব তেনেকুৱা ধৰণৰ কোনো নিৰ্দেশনা নাই যদি একে লেথাৰিয়ে যদি মই উদাহৰণস্বৰূপে কৈছোঁ যে যদি 200 মিটাৰ দূৰত আৰু এখন গেলামাল দোকান থাকে সেইখনো খুলিব এইখনো খুলিব মুঠৰ ওপৰত তেওঁলোকে 11টা বজাৰ আগত খুলিব নোৱাৰিব নিতৌ আৰু 4 বজাৰ পিছত খুলিব নোৱাৰিব তেতিয়াহ'লে তেওঁলোকক আইন অনুযায়ী যিখিনি ব্যৱস্থা আছে তেওঁলোকৰ বিৰুদ্ধে সেই ব্যৱস্থা গ্ৰহণ কৰিব এইখিনি বিপুল সুন্দৰ তথ্য মই আৰু এটা কথা জানিব বিচাৰিছোঁ আপুনি ডাকঘৰ আৰু জীৱন বীমা নিগমৰ কাৰ্যালয় খোলাৰ কথা ক'লে 10% কৰ্মচাৰীৰে সেইসমূহ কৰ্মচাৰী যদি দূৰত থাকে গাড়ী দি আহিবলগা হ'লে কি কৰিব নে এটা নিৰ্দিষ্ট লোকেলিটিতহে সেইবোৰ খুলিব পাৰিব কিবা তেনেকুৱা কথাও আছে নেকি এইটো আপুনি অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে মই এইখিনিতে সৰুকৈ দুটা ইনফৰ্মেশ্যন দিছোঁ যে ডাকঘৰবিলাক পোষ্ট অফিচ যিখিনি আছে বহু আমাৰ লোক পোষ্ট অফিচৰ সৈতে জড়িত হৈ থাকে বিভিন্ন ধৰণৰ আঁচনি তেওঁলোকে আঁচনিৰ সৈতে জড়িত হৈ থাকে যেনে RD ৰেকাৰিং ডিপ'জিট আছে বা তেওঁলোকে ছেভিংছ একাউণ্ট আছে সুকন্যা আছে PLI আছে NSC আছে তো এইবিলাকত আজি মাৰ্চ মাহৰ পৰা বিভিন্নজনৰ ইনষ্টলমেণ্ট পেণ্ডিং আছিলে এতিয়া চৰকাৰে যিটো কথা কৈছে 10% লোকেৰে কাম চলাব গতিকে 10% মানে যদি 20 কৰ্মচাৰী ডাকঘৰত আছিলে তেনেহ'লে তাৰে 3-4 কৰ্মচাৰী থাকিব গতিকে অলপ 2-4 দীঘলীয়া লাইন হ'ব পাৰে কিন্তু তেওঁলোকে নিজৰ ইনষ্টলমেণ্টটো দিব পাৰিব প্ৰাঞ্জল আৰু তেওঁলোকৰ ক্ষেত্ৰত এটা কথা প্ৰযোজ্য হ'ব যে মই এটা উদাহৰণ দিলোঁ যে মেঘদূত ভৱন কাছাৰী ঘাটত তাত পাণবজাৰ বা উজান বজাৰৰ লোকসকল ওচৰৰ লোকসকল খোজকাঢ়ি আহি নিজৰ ইনষ্টলমেণ্টটো দিব তেওঁলোকে উজান বজাৰৰ পৰা ৰিহাবাৰীলৈ যাব নালাগে বা কাহিলীপাৰাৰ লোকজনে কাহিলীপাৰাৰ ডাকঘৰতে পইচাটো দিব পাৰিব GNRC ছুপাৰ মাৰ্কেটলৈ যাব নালাগে আৰু দ্বিতীয়তে জীৱন বীমা নিগমৰ কথাটো এনেকুৱা যে তাত LIC বিভিন্ন ধৰণে অনলাইন তেওঁলোকে পে'মেণ্ট কৰিব পাৰিব বা বিভিন্ন ধৰণৰ পলিচি যদি মেচিয়ৰ হৈছে তেতিয়াহ'লে তেওঁলোকে নিজৰ সেই ওচৰত থকা LIC অফিচলৈ গৈ তেওঁলোকে পইচা উইড্ৰ কৰিব পাৰিব তাতো LIC অফিচত যদি 40 এমপ্লয় আছিলে তেনেহ'লে তাতে 8 এমপ্লয়ে কাম কৰিব মুঠৰ ওপৰত 10% লোকেৰে এই যিটো ডাকঘৰ আৰু জীৱন বীমা নিগমৰ বিভিন্ন কাৰ্যালয়সমূহ অহা কাইলৈৰ পৰা লকডাউনৰ সময়ত খুলি দিব বুলি ৰাজ্য চৰকাৰে আজি নটিফিকেশ্যন অনুযায়ী জনাইছে প্ৰাঞ্জল মুঠতে ৰাস্তাত গাড়ী চলিব নোৱাৰিব বিপুল গাড়ী যিটো নচলাৰ নিৰ্দেশনা আছিল অৰ্থাৎ লকডাউনৰ যিটো নিৰ্দেশনা সেইটো প্ৰযোজ্য থাকিব বলবৎ থাকিব হয় গাড়ী চলা কথাটো কোনো উল্লেখ কৰা নাই মই এবাৰ পটককৈ আকৌ এবাৰ কৈ দিব বিচাৰিছোঁ যে যিটো GNRC ডাকঘৰ আছে তাৰ ওচৰে পাঁজৰে লোকে তাতে দিব ৰিহাবাৰীত ডাকঘৰত ওচৰে পাঁজৰে দিব মুঠৰ ওপৰত এটা ঠাইৰ পৰা সেই ডাকঘৰত পইচা দিবলৈ যাম বুলি অজুহাতত মটৰচাইকেল লৈ যাব নোৱাৰিব গাড়ী লৈ যাব নোৱাৰিব আৰু তেওঁলোকে তেনেধৰণে ডাকঘৰত নিজৰ যিখিনি পেণ্ডিং আছে ইনষ্টলমেণ্ট সেইবোৰ দিব পাৰিব মুঠৰ ওপৰত খোজকাঢ়ি যাব লাগিব আৰু জীৱন বীমা নিগমৰ ক্ষেত্ৰতো সেই একে কথাই উপলব্ধ প্ৰাঞ্জল হয় ধন্যবাদ জনাইছোঁ বিপুল এইখিনি গুরুত্বপূর্ণ তথ্য আপুনি আমাৰ সন্মানীয় দর্শকসকলৰ বাবে আগবঢ়ালে এইখিনি আমি বিশেষ ঘণ্টাত এটা চমু বাণিজ্যিক বিরতি লম কিন্তু বিরতির পাছতে আমাৰ দর্শকসকলৰ বাবে নগাঁৱৰ জনসমাগমৰ বিৰুদ্ধে কি গোচৰ ৰুজু হৈছে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে সেই সন্দৰ্ভতে কিছু শেহতীয়া আপডেট লৈ আহিম আমাৰ সতীৰ্থ নীলোৎপল বৰা লাইভত থাকিব নগাঁৱত জনসমাগমৰ বিৰুদ্ধে গোচৰ এই ঘটনা সন্দৰ্ভত দুটাকৈ গোচৰ ৰুজু কৰিলে আৰক্ষীয়ে খাইৰুল ইছলামৰ জানাজাৰ সমবেত হোৱা হাজাৰ হাজাৰ লোকৰ কথাই আমি ক'ব বিচাৰিছোঁ সেই দৃশ্য আপোনালোকে কালি দেখিবলৈ পাইছিল কেনেধৰণে হাজাৰ হাজাৰ লোক ওলাই আহিছিল আৰু তেওঁলোকে খাইৰুল ইছলামৰ জানাজাত অংশগ্ৰহণ কৰিছিল বিধায়ক আমিনুল ইছলামৰ পিতৃ হয় খাইৰুল ইছলাম আৰু তেওঁৰ জানাজাত অংশগ্ৰহণ কৰিবলৈ হাজাৰ হাজাৰ লোক ওলাই অহাৰ পাছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ধিং চক্ৰ বিষয়ৰ এজাহাৰৰ ভিত্তিতেই গোচৰ ৰুজু হৈছে আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে আন এটা গোচৰ খাইৰুল ইছলামৰ জানাজাত সৃষ্টি হৈছিল বৃহৎ জনসমাগম নগাঁও জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ সংবাদ পেল নগাঁৱৰ খাইৰুল ইছলামৰ জানাজাৰ জনসমাগমৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ মাস্ক নিপিন্ধাকৈও বহু লোক আহিছিল কোনো ছ'চিয়েল ডিষ্টেন্স নাছিল কাৰণ তাত ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰাটো সহজ হয় কাৰণ একেলগে হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰিছিল যি সময়ত লকডাউন চলি আছে যি সময়ত সামাজিক দূৰত্বৰ কথা কোৱা হৈছে মাস্ক পিন্ধাৰ কথা কোৱা হৈছে সেই সময়ত কিন্তু সেই সকলো নীতি নিয়ম উলংঘা কৰা হৈছে ভিডিঅ' ফুটেজ আমি আপোনালোকক দেখুৱাই আছোঁ জিলা প্ৰশাসনে এই ভিডিঅ' ফুটেজসমূহ পৰীক্ষা কৰিলে আৰু তেওঁলোকৰ বিৰুদ্ধে যিসকলক এই ভিডিঅ' ফুটেজত ধৰিব পৰা গৈছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা লোৱাৰ কথা উল্লেখ কৰিছে আৰক্ষীয়ে স্বেচ্ছাই আকৌ ৰুজু কৰিছে এটা গোচৰ ধিং চক্ৰ বিষয়ৰ এজাহাৰৰ ভিত্তিতে ৰুজু হৈছে আন এটা গোচৰ আমাৰ সতীৰ্থ নীলোৎপল বৰা লাইভত আছে নীলোৎপল এই খবৰটোৰ ওপৰত আপুনি
প্ৰথমে দৃষ্টি দিছিল এই খবৰটো আপুনিয়ে প্ৰথমে সন্মুখলৈ আনিছিল তাৰ পাছতে ছ'চিয়েল মিডিয়াই হওক বা বিভিন্ন সংবাদ মাধ্যমেই হওক সকলোতে তুলপাৰ লাগি গৈছে এজন মানুহৰ মৃত্যু হৈছে সেইটো সঁচাকৈ দুখজনক কিন্তু যি সময়ত এই কৰোনা মহামাৰী হৈ আছে সেই সময়ত হাজাৰ হাজাৰ লোক এনেধৰণে ওলাই অহাটো সহ্য বহুতে কৰিব পৰা নাই আনকি আৰক্ষী প্ৰশাসনেও এই ক্ষেত্ৰত বিশেষ পদক্ষেপৰ কথা কৈছে 259/20 আৰু 262/20 নম্বৰত দুটাকৈ গোচৰ ৰুজু হৈছে আৰু কি কি আপডেট আছে আপোনালোকত নিশ্চয় প্ৰাঞ্জল এটা কথা ক'ব লাগিব যে আমি যদি কেইদিনমান পূৰ্বলৈ আমি ঘূৰি চাওঁ আজিৰ পৰা কেইদিনমান পূৰ্বে যেতিয়া কৰোণাৰ মহাসংক্ৰমণৰ সময়ত যেতিয়া ৰমজানৰ ৰোজা কৰিছিলে ৰমজানৰ ৰোজাৰ পিছত যেতিয়া ঈদ উল ফিতৰ যেতিয়া হৈছিলে ঈদ উল ফিতৰৰ নামাজ আদায় কৰাৰ বিৰত আছিলে সমগ্ৰ বিশ্বৰ ইছলাম ধৰ্মীয় লোকসকল কাৰণ তেওঁলোকে গণসংক্ৰমণৰ ভয়ত বা কৰোণাৰ সংক্ৰমণৰ প্ৰতি সাৱধানতা ৰাখি তেওঁলোকে এই ত্যাগ কৰিছিলে আমি যদি চাওঁ মক্কাৰ দুৱাৰ বন্ধ কৰা হৈছিল দৰ্শনাৰ্থীভাৱে কিন্তু শেহতীয়াভাৱে খাইৰুল ইছলাম মুফতি মৌলানা আলহাজ খাইৰুল ইছলাম মুফতি তেখেত এগৰাকী বিদগ্ধ ইছলাম ধৰ্মৰ পণ্ডিত তেওঁ সমগ্ৰ অসমৰ বাবে এগৰাকী বিখ্যাত লোক তেওঁ সমগ্ৰ অসমৰে গৌৰৱ তেওঁৰ বিয়োগ সমগ্ৰ অসমৰ বাবে এক বৃহৎ ক্ষতি কিন্তু তেওঁৰ মৃত্যুৰ পিছত যি জানাজা হৈছিলে সেই জানাজাত কিন্তু হাজাৰ হাজাৰ লোকৰ জনসমাগম হৈছিলে যিটো কথাই সমগ্ৰ নগাঁৱতে এতিয়া তীব্ৰ আশংকাৰ সৃষ্টি কৰিছে ইতিমধ্যে নগাঁও জিলা প্ৰশাসনে আমাৰ যিসমূহ বাতৰি কৰা হৈছিলে আমি যিসমূহ ভিডিঅ' ফুটেজ দেখা হৈছে তাৰ ভিত্তিত বৰ্তমান নগাঁও জিলা প্ৰশাসনে দুটাকৈ গোচৰ ৰুজু কৰিছে 259/20 আৰু যিটো গোচৰ নগাঁও আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে জুৰিয়া থানাত আৰু আনটো গোচৰ জুৰিয়া থানাত ৰুজু হৈছে ধিং চক্ৰ বিষয়াই এজাহাৰ ভিত্তিত দিয়া এজাহাৰ ভিত্তিত সেই গোচৰটো ৰুজু হৈছে কিন্তু প্ৰাঞ্জল এটা কথা ক'ব লাগিব যে আন এটা খবৰ হৈছে যে তিনিখনকৈ গাঁৱত বৰমাই ভেটি ধিংগাঁও আৰু দগাঁও দগাঁও খেলপথাৰৰ কাষত থকা তিনিখনকৈ গাঁৱত বৰ্তমান সম্পূৰ্ণৰূপে এসপ্তাহলৈ লকডাউন ঘোষণা কৰা হৈছে নগাঁও জিলা প্ৰশাসনে সেই সিদ্ধান্ত লৈছে আৰু প্ৰথম অৱস্থাত এসপ্তাহলৈ কৰা হৈছে হয়তো সেই লকডাউন বৃদ্ধি কৰা হ'ব পাৰে আৰু সেই গাঁওকেইখনৰ আটাইকেইগৰাকী যিমানখিনি লোক আছে সকলো লোকৰে স্বাব সংগ্ৰহ কৰা হ'ব তেওঁলোকৰ স্বাব টেষ্টিং কৰা হ'ব তেওঁলোকৰ স্বাব পৰীক্ষা কৰা হ'ব তাৰপিছত তেওঁলোকক যাতে এই সময়খিনিত তেওঁলোক যে বাহিৰলৈ ওলাই আহিব নোৱাৰে কাৰণ যিহেতু সেইদিনা জানাজাত বিভিন্ন প্ৰান্তৰ পৰা বহুসংখ্যক লোক আহিছে আৰু যদিহে কোনো কৰোণা পজিটিভ লোক আহিছে তেওঁলোকৰ পৰা যে কৰোণা সংক্ৰমিত হৈছে তেনেহ'লে যাতে সেই গাঁওকেইখনৰ লোক ওলাই আহি পেলাই ওচৰে কাষৰীয়া সংক্ৰমণ তাৰে প্ৰশাসনে দ্বিতীয়তে নীলোৎপল দ্বিতীয়তে মই সেইখিনি কথা অলপ ভালদৰে আপোনাৰ পৰা জানিম নগাঁৱৰ জুৰিয়াৰ দগাঁও জনাজাত যিসকল লোক সমবেত হৈছিল সেয়া সঁচাকৈ এক চিন্তনীয় কথা আৰু বৃহৎ জনসমাগমক লৈ কিন্তু এতিয়া নগাঁও জিলা প্ৰশাসনকো জবাবদিহি কৰিছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদকে ধৰি বিভিন্ন সংগঠনে ভৱিষ্যতে যদি কৰোণাৰ বাবে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হয় তেনেহ'লে ইয়াৰ বাবে দায়ী হ'ব জিলা প্ৰশাসন বুলি তেওঁলোকে উল্লেখ কৰিছে নিশ্চয় নিশ্চয় প্ৰাঞ্জল আজি অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ যিসকল সদস্য আছিলে তেওঁলোকে আজি প্ৰতিবাদ কৰিছিলে তেওঁলোকে কৈছিল যে নগাঁও যদি ভৱিষ্যতে গণসংক্ৰমণ হয় তেন তাৰ বাবে কিন্তু জগৰীয়া হ'ব নগাঁও জিলা প্ৰশাসন কাৰণ প্ৰাঞ্জল মই এটা কথা ক'ব লাগিব যে যিহেতু নগাঁৱত প্ৰতিদিনেই 30 জনৰ পৰা 90 জনলৈকে প্ৰায় 92 জনলৈকে লোক কৰোণাত আক্ৰান্ত হয় আৰু আটাইতকৈ ভয়ংকৰ কথাটো হৈছে প্ৰাঞ্জল ভ্ৰমণ বৃত্তান্তত থকা বহু লোক কিন্তু কৰোণাত আক্ৰান্ত হৈছে নিতৌ ভ্ৰমণ বৃত্তান্ত থকা লোক কৰোণাত আক্ৰান্ত হৈছে আনকি নগাঁৱৰ দুগৰাকী দণ্ডাধীশ পৰ্যন্ত কৰোণাত আক্ৰান্ত হ'বলগীয়া হৈছে নগাঁৱৰ এখন আদালত বৰ্তমান আদালতৰ চৌহদ বৰ্তমান চিল কৰিবলগীয়া হৈছে গতিকে এনে এক পৰিস্থিতিত যি এক প্ৰচণ্ড ভিৰ দেখিবলৈ পোৱা গ'ল যি এক প্ৰচণ্ড জনসমাগম দেখিবলৈ পোৱা গ'ল সেই জনসমাগমে ৰাইজক শংকিত কৰিছে আৰু আজি AJYCPয়ে যি ABVPয়ে যি কথা কৈছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে তেওঁলোকে কৈছে জিলা প্ৰশাসনে যদি কিহৰ কাৰণে এনে জনসমাগম হ'বলৈ দিলে যদি ভৱিষ্যতে গণসংক্ৰমণ হয় তাৰ বাবে কিন্তু জবাবদিহি হ'ব লাগিব নগাঁও জিলা প্ৰশাসন কিন্তু এটা কথা ক'ব লাগিব যে নগাঁও জিলা প্ৰশাসনে প্ৰথম অৱস্থাত গম পোৱা নাছিল যে এনেধৰণৰ এক জনসমাগম হ'ব কিন্তু শেহতীয়াকৈ তেওঁলোকে যেতিয়া গম পাইছিল যে তাত বৃহৎ জনসমাগম হোৱাৰ আশংকা আছে তেতিয়া কিন্তু আৰক্ষী তেওঁলোকে নিয়োগ কৰিছিলে কিন্তু যি আৰক্ষী নিয়োগ কৰিছিলে তাতকৈ বহু গুণে বেছি জনসমাগম হৈছিলে বিভিন্ন প্ৰান্তৰ পৰা আহিছিলে বহু লোক আহিছিলে যাৰ পৰিপ্ৰেক্ষিতত আজি উপায়ুক্তগৰাকীয়ে কৈছে আৰক্ষী দুগৰাকীয়ে কৈছে যে সেই জনসমাগম নিয়ন্ত্ৰণ কৰাটো সম্ভৱ বহু হাজাৰ হাজাৰ লোক আমি ফুটেজটো দেখুৱাই আছো টিভিৰ এটা কোণত এখন উইণ্ডত তাত সাংসদ প্ৰদ্যুৎ বৰদলৈকো দেখা গৈছে আৰক্ষীয়ে কৈছে যে প্ৰত্যেককে চিনাক্ত কৰা হ'ব তেওঁলোকৰ বিৰুদ্ধে পদক্ষেপো গ্ৰহণ কৰা হ'ব বুলি আৰক্ষীয়ে কৈছে আপোনাৰ আগত এতিয়া সাংসদ এগৰাকীও আছে কিন্তু নিশ্চয় নিশ্চয় প্ৰাঞ্জল এটা কথা ক'ব লাগিব যে সাংসদ প্ৰদ্যুৎ বৰদলৈ আছিলে আৰু দুগৰাকী কিন্তু বিধায়কো আছিলে আমি এই মুহূৰ্তত ক'ম যে দুগৰাকী আমিনুল ইছলাম এগৰাকী বিধায়ক আৰু দুগৰাকী বিধায়ক অন্য দুগৰাকী বিধায়ক
আমি এই মুহূর্তে নাম উল্লেখ নকৰো কাৰণ তেওঁলোকৰ ভিডিঅ' ফুটেজ আমাৰ হাতত নাই, কিন্তু সেই ভিডিঅ' ফুটেজ ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে আমি গম পাইছোঁ। দুগৰাকী বিধায়ক আছিলে তাত, গতিকে কেইবাগৰাকীও জনপ্ৰতিনিধি আছিলে আৰু কেৱলমাত্ৰ কংগ্ৰেছৰ নহয় বিভিন্ন দল ৰাজনৈতিক দলৰ তাত প্ৰতিনিধি আছিলে। আৰু যিহেতু খাইৰুল ইছলাম মুফতি ইছলাম ধৰ্মাৱলম্বীসকলৰ মাজত অতি জনপ্ৰিয়, গতিকে তেওঁৰ জানাজাত গৈ যথেষ্ট সংখ্যক লোকে সেই চিম্পেথি বা সেই সহানুভূতি আদায় কৰাৰ চেষ্টাৰে তাত গৈ উপস্থিত হৈছিলগৈ। তেওঁক শ্ৰদ্ধাঞ্জলি জনাবলৈ গৈছিল নে সহানুভূতি আদায় কৰিবলৈ গৈছিলে সেই কথা পিছত গম পোৱা যাব, কাৰণ ৰাজনৈতিক নেতাসকলে সদায় সহানুভূতি আদায়ৰ জৰিয়তে এনেধৰণে তেওঁলোকে ভোটৰ অংকত ব্যস্ত হয়। কিন্তু এটা কথা প্ৰাঞ্জল মই পুনৰ ক'ম, কাৰণ যিহেতু এগৰাকী দায়িত্বশীল জনপ্ৰতিনিধিৰ সদায় দায়িত্ব থাকে এনেসকল লোকক, এনে লোকক সদায় তেওঁলোকে সজাগ কৰিব লাগে, সচেতন কৰিব লাগে। কিন্তু তাৰ বিপৰীতে এনেদৰে জনপ্ৰতিনিধিয়ে তেওঁলোকৰ লগত মিলিত হোৱাটো কিন্তু দুৰ্ভাগ্যজনক, যি কথা নগাঁৱৰ যে সহজভাৱে ল'ব পৰা নাই। আৰু নগাঁৱত যি জনসমাগম হৈছে, যি জুৰিয়াত যি জনসমাগম হ'ল, ইয়াৰ পিছত কিন্তু প্ৰাঞ্জল মতি আক্ষেপেৰে ক'ম, এতিয়া যদি সমগ্ৰ নগাঁৱতো লকডাউন দিয়া হয় আৰু যদি তাৰ পৰা যদি গণসংক্ৰমণ হয়, তেনেহ'লে কিন্তু নগাঁৱত যথেষ্ট ভয়ংকৰ পৰিস্থিতি হ'ব আৰু বৰ কঠিন হ'ব কৰোণাৰ সংক্ৰমণ ৰোধ কৰাটো যদি তাৰ পৰা গণসংক্ৰমণ হয়। প্ৰাঞ্জল, দুজন বিধায়ক আছে বুলি কৈছে আপুনি আৰু এজন সাংসদ, ইতিমধ্যে সাংসদজনক আমি স্পষ্ট ৰূপত দেখিবলৈ পাইছোঁ, প্ৰদ্যুৎ বৰদলৈ সেই সাংসদগৰাকীৰ নাম। তেওঁ তাত সকলোৰে সৈতে মিলি এই জনাজাত অংশগ্ৰহণ কৰি দুখ প্ৰকাশ কৰিছে আৰু আপুনি কিছু সহানুভূতিৰ কথাও ক'লে বা আন আন কিছু কথাও ক'লে যিখিনি অত্যন্ত গুৰুত্বপূৰ্ণ। এই জনপ্ৰতিনিধিৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিবলৈ যাওঁতে বা আৰক্ষীয়ে এই তদন্ত প্ৰক্ৰিয়াত আগবাঢ়ি যাওঁতে কিবা বাধাৰ সন্মুখীন হ'ব, সেইটোও এক প্ৰকাৰ নিশ্চিত বুলি আমি ক'ব পাৰোঁ, নহয় জানো? নিশ্চয় প্ৰাঞ্জল, দেখিবলৈ পোৱা গৈছে যে বিভিন্ন সময়ত, কাৰণ বিগত সময়ছোৱাত যেতিয়াই ৰাজনৈতিক দলৰ কথা আহে, যেতিয়াই ৰাজনৈতিক প্ৰভাৱশালী ব্যক্তিৰ কথা আহে, তেতিয়া যেন প্ৰশাসন বা আইন কিছু যেন শিথিল হৈ পৰে আৰু সেই কথাই এই ক্ষেত্ৰতো খাটিব। কাৰণ যিহেতু দেখিবলৈ পোৱা গৈছে যে তাত আমি হাজাৰ হাজাৰ বুলি ক'লে ভুল কৰা হ'ব, লক্ষাধিক লোক সমবেত হৈছিলে, লক্ষাধিক লোকৰ ভিডিঅ' ফুটেজ আছে, লক্ষাধিক লোকে মাস্ক নিপিন্ধাকৈ আছিলে, সেই লক্ষাধিক লোকক চিনাক্ত কৰাৰ ব্যৱস্থা ল'বলৈ সম্ভৱ। কিন্তু আৰক্ষীয়ে যদি এনে কিছু হাই প্ৰফাইল লোকক কিবা আইনী ব্যৱস্থা গ্ৰহণ কৰে, তেনেহ'লে সেয়া দৃষ্টান্ত হ'ব, কাৰণ তাত দুগৰাকী বিধায়ক আছিলে। আমি কৈছোঁ আমিনুল ইছলামৰ বাহিৰেও দুগৰাকী বিধায়ক আছিলে, প্ৰভাৱশালী এগৰাকী বিধায়ক আছিলে আৰু তেওঁলোক অৱশ্যে ভিডিঅ' ফুটেজত, আমাৰ হাতত যি ভিডিঅ' ফুটেজ আছে তাত অহা নাই, কিন্তু আৰক্ষীয়ে সেই ভিডিঅ' ফুটেজ লাভ কৰিছে। আৰু ইয়াৰ বাহিৰেও এগৰাকী সাংসদ স্পষ্টভাৱে ভিডিঅ' ফুটেজত আমি দেখিছোঁ, কংগ্ৰেছ দলৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ আছিলে। গতিকে এনেধৰণৰ কথা বতৰাবিলাক আমি অকল কংগ্ৰেছ দলক জগৰীয়া নকৰোঁ, কাৰণ তাত কেইবাটাও ৰাজনৈতিক দলৰ বিভিন্ন উচ্চপদস্থ বিভিন্ন হাই প্ৰফাইল নেতা আছিলে। গতিকে এই সকলোবোৰে কিন্তু সেই সময়ত সাধাৰণ ৰাইজক বুজনি দিয়াৰ পৰিৱৰ্তে তেওঁলোকে শোক প্ৰকাশ কৰিছিলে বা তেওঁলোকে তাত জানাজাত তেওঁলোকে থাকি তেওঁলোকে এনে দেখুৱাইছিল যে তেওঁলোক সাংঘাতিকভাৱে শোকত ভাগি পৰিছে। কিন্তু সেয়া যে আচলতে সহানুভূতি আদায়ৰ এক কৌশল, সেয়াও সকলোৱে বুজি পোৱাত বৰ বেছি সময় নালাগিল। ধন্যবাদ জনাইছোঁ নীলোৎপল বৰা, অত্যন্ত গুৰুত্বপূৰ্ণ এইখিনি কথা, কাৰণ নগাঁৱত যি বা জুৰিয়াত যি জনসমাগম হ'ল তাৰপাছত এতিয়া আৰক্ষী সৰব হৈছে, কাৰণ সৰ্বত্ৰ চৰ্চা হৈছে আৰু তাৰ পাছতেই এই জনসমাগমৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। এই ঘটনা সন্দৰ্ভত দুটা গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে। খাইৰুল ইছলামৰ জনাজাত সমবেত হৈছিল হাজাৰ হাজাৰ লোক, বহুতে কৈছে লাখ লাখ লোক, আৰু এই সমগ্ৰ অৱস্থাৰ কথা এতিয়া আৰক্ষীয়ে চিন্তা কৰিছে। আৰক্ষীয়ে এই সমগ্ৰ অৱস্থাৰ বাবে যে এজনৰ পৰা আন এজনৰ দেহলৈ কৰোণা বিয়পিব পাৰে সেইটো চিন্তা কৰিছে আৰু গোচৰ ৰুজু কৰিছে। কিন্তু লক্ষণীয় হ'ব জনপ্ৰতিনিধিও তাত আছিল, তেওঁলোকৰ বিৰুদ্ধে আৰক্ষীৰ তদন্ত কেনেধৰণে আগবাঢ়ে। আমি এইখিনিতে বিশেষ এঘণ্টাত পুনৰ চমু বাণিজ্যিক বিৰতি ল'ম। বিৰতিৰ পাছত অতি সোনকালে উভতি আহি আন কেতবোৰ কথা, আন কেতবোৰ খবৰৰ আঁৰৰ খবৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। এইবাৰ এটা বিশেষ খবৰ, অসম চুক্তিৰ ফচল বি চি পি এলত বহিৰাগতৰ দাদাগিৰি চলিছে। কৰ্মৰত অৱস্থাত অসমীয়া কৰ্মচাৰীক প্ৰহাৰ কৰা হ'ল। দক্ষিণ ভাৰতৰ কৰ্মচাৰীৰ দাদাগিৰিক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰথমে এক ৰিপৰ্ট আগবঢ়াই লৈছোঁ। অসম চুক্তিৰ ফচল বি চি পি এলত বহিৰাগতৰ দাদাগিৰি, কৰ্মৰত অৱস্থাত অসমীয়া কৰ্মচাৰীক প্ৰহাৰ, দক্ষিণ ভাৰতৰ কৰ্মচাৰীৰ দাদাগিৰিক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। প্ৰথমতে চাওক চি চি টিভিত বন্দী হোৱা এই চাঞ্চল্যকৰ দৃশ্য। বি চি পি এলৰ ডাটা চেণ্টাৰত নিশা এজন ৰামপ্ৰসাদ নামৰ দক্ষিণ ভাৰতৰ কৰ্মচাৰীয়ে কৰ্মৰত অৱস্থাতে আক্ৰমণ কৰিছে দীপাংকৰ দাস নামৰ অসমীয়া কৰ্মচাৰীজনক। ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই ভিডিঅ'।
ইয়াৰ পিছতে এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ জাঙুৰ খাই উঠিছে সদৌ অসম ছাত্ৰ সন্থাকে ধৰি জাতীয় দল সংগঠন বিভিন্ন সময়ত অসমীয়া বিদ্বেষী মনোভাৱ গ্ৰহণ কৰি অহা বি চি পি এল কৰ্তৃপক্ষক গুণ্ডাগিৰি কৰা ৰাম প্ৰসাদৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱাৰ দাবী তুলিছে ছাত্ৰ সন্থাই তেওঁ সিনিয়ৰগিৰি দেখাই তেওঁ প্ৰহাৰ কৰিছে গতিকে আমি এটাই কথা কৈছোঁ বি চি পি এলত যি অনা অসমীয়াৰ দপদপনি সেই দপদপনি কেতিয়াও মানি লোৱা নহ'ব আৰু যিগৰাকী বিষয়াই এই অসমীয়া যুৱকজনক প্ৰহাৰ কৰিছে সেইগৰাকী বিষয়াক কোনো কাৰণত আমি বি চি পি এলত চাকৰি কৰিব নিদিম তেখেতক বৰ্খাস্ত কৰিবৰ কাৰণে আমি বি চি পি এল কৰ্তৃপক্ষক ইতিমধ্যে দাবী জনাইছোঁ ইতিমধ্যে অনা অসমীয়া গুণ্ডা ৰাম প্ৰসাদৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী দীপাংকৰে ইতিমধ্যে সঞ্জীৱ দাস নামৰ যুৱকজনৰ সৈতে আমি কথা পাতিছোঁ তেখেতে আৰক্ষীক গোচৰ দিছে লগতে ছাত্ৰ সন্থালৈ তেখেতসকলে পত্ৰ প্ৰেৰণ কৰিছে আৰু যি কণ্ট্ৰেকচুৱেল ইউনিয়ন আৰু বি চি পি এলৰ যি কৰ্মচাৰী ইউনিয়ন তেওঁলোকলৈও তেওঁলোকে পত্ৰ প্ৰেৰণ কৰিছে ঘটনা সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাত এখন তদন্ত কমিটি গঠন কৰি তদন্ত অব্যাহত ৰখা বুলি জানিবলৈ দিছে বি চি পি এল কৰ্তৃপক্ষই কিন্তু অসম চুক্তিৰ ফচল গেছ কেকাৰ প্ৰকল্পত নিযুক্তিৰ ক্ষেত্ৰতো থলুৱাক বঞ্চিত কৰাৰ অভিযোগ উত্থাপিত হৈ অহাৰ সময়তে প্ৰকল্পটোত অনা অসমীয়া কৰ্মচাৰীয়ে চৰম গুণ্ডাগিৰিয়ে অসমৰ কৰ্মচাৰীক নিৰ্যাতন চলোৱা ঘটনাক সহজভাৱে ল'ব পৰা নাই ৰাইজে ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন দিনেশৰ সৈতে টমাছ বুঢ়াগোহাঁই ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সঁচাকৈয়ে অসম চুক্তিৰ ফচল গেছ কেকাৰ প্ৰকল্পত অসমৰ যিসকল নিবনুৱা আছে অসমৰ যিসকল খিলঞ্জীয়া আছে তেওঁলোকক বঞ্চিত কৰা হৈছে নেকি আৰু তেওঁলোকক বঞ্চিত কৰাটো বাদেই এতিয়া অসমীয়া লোকৰ ওপৰত প্ৰহাৰ কৰা হৈছে যিটো সঁচাকৈয়ে চিন্তাজনক বহিৰাগতৰ দাদাগিৰি চলিছে কৰ্মৰত অৱস্থাত অসমীয়া কৰ্মচাৰীক প্ৰহাৰ কৰা হৈছে দক্ষিণ ভাৰতৰ কৰ্মচাৰীৰ দাদাগিৰিক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে আমি এই প্ৰতিবেদনত সামগ্ৰিকভাৱে সকলো তথ্য আপোনালোকৰ বাবে আগবঢ়ালোঁ আৰু চি চি টিভি ফুটেজ আমি আপোনালোকক দেখুৱাই আছোঁ এই চি চি টিভি ফুটেজতেই সকলো জল জল পট পটকৈ ওলাই পৰিছে কেনেধৰণে এজন অনা অসমীয়া ব্যক্তিয়ে এইগৰাকীক থলুৱা লোকক প্ৰহাৰ কৰিছিল অতি বেয়াকৈ প্ৰহাৰ কৰিছিল মূৰত আঘাত কৰিছিল চি চি টিভিত এই সমগ্ৰ দৃশ্যবন্দী হোৱাৰ পাছত সদৌ অসম ছাত্ৰ সন্থাকে ধৰি কেইবাটাও দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু শেহতীয়া আপডেট বৰ্তমান জনাব আমাৰ সতীৰ্থ টমাছ বুঢ়াগোহাঁই টমাছ আৰক্ষীয়ে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে কি আছে শেহতীয়া খবৰ আপোনালোকৰ হয় নিশ্চয় বৰ্তমানলৈকে আমি যিমানখিনি গম পাওঁ আৰক্ষীয়ে বৰ্তমানলৈকে কোনো ধৰণৰ পদক্ষেপ বৰ্তমানলৈকে গ্ৰহণ কৰা নাই কিন্তু এই ঘটনাই যিহেতু প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে গতিকে দল সংগঠন তেওঁলোকে জামুক খাই উঠিছে হয়তো অহা সোমবাৰৰ পৰা যিহেতু শনিবাৰৰ দেওবাৰ ডিব্ৰুগড়ত লকডাউন গতিকে অহা সোমবাৰৰ পৰা হয়তো তেওঁলোকে তীব্ৰভাৱে আন্দোলন কৰিব পাৰে আৰু কোনেও আচলতে এই ঘটনাটো সহজভাৱে লোৱা নাই দীপাংকৰ দাস নামৰ যিজন লোক আছিল সেই লোকজন ডিব্ৰুগড়ৰ স্থানীয় এজন যুৱক আছিল বুলি আমি গম পাইছো আৰু সেই যুৱকজনক এটা সৰু কথাতে যি ধৰণে তেখেতক প্ৰহাৰ কৰা হৈছে এই ঘটনা কিন্তু সহজ ঘটনা নহয় আৰু আপুনি চাব যেতিয়া বি চি পি এল যেতিয়া আৰম্ভ হৈছিল তেওঁলোকৰ এটা প্ৰতিশ্ৰুতি আছিল যে প্ৰায় 1,00,000 স্থানীয় যুৱকক কৰ্মসংস্থাপন দিব কিন্তু সেই প্ৰতিশ্ৰুতি অথলৈ গ'ল আৰু এতিয়া যদি আপুনি বি চি পি এলত চাই তেতিয়া 70% যি কৰ্মচাৰী আছে কৰ্মচাৰী কিন্তু বাহিৰৰ পৰা আছে ইয়াত 70% কৰ্মচাৰী বহি বহি ৰাজ্যৰ পৰা অহা আৰু সেই 70% কৰ্মচাৰী বৰ্তমান তেওঁলোকৰ যিহেতু বাহিৰৰ পৰা তেওঁলোকৰ বৰ্তমান তাৰ ভিতৰত ৰাজত্ব চলে আৰু তাৰে প্ৰমাণ আজি এইটো ঘটনা আৰু এয়া প্ৰথম ঘটনা নহয় প্ৰাঞ্জল ইয়াৰ আগতো তেনেধৰণৰ বহুত ঘটনা হৈ আছে কিন্তু চি চি টিভি ফুটেজে এই ঘটনাটো সকলোৰে মাজত প্ৰচাৰ কৰিছে বা এই ঘটনাটো সকলোৱে এটা দেখিছে কি ধৰণে এজন অসমীয়া যুৱকক তেখেতক সৰু কথা এটাতে প্ৰহাৰ কৰা হৈছে যেতিয়া কোনোবা এটা যেতিয়া অফিচ থাকে বা কোনোবা এটা কাৰ্যালয় থাকে তাত এজন কলিগে এজন কলিগক এনেধৰণে কেতিয়াও মাৰপিট কৰিব নোৱাৰে যদি কোনোবা এজন কলিগে দুখো কৰে তেনেহলে কৰ্তৃপক্ষক জনোৱাটো তেওঁৰ কৰ্তব্য বা বেলেগ ধৰণে পদক্ষেপ লোৱাটো কৰ্তব্য এনেকুৱা ক'ত সাহস পালে যে এজন কৰ্মচাৰীক হাত তুলিবলৈ সাহস কৰিলে সেয়া এই ক্ষেত্ৰত কিন্তু দল সংগঠনে যথেষ্ট ডাঙৰ খাই উঠিছে আৰু এইটো ঘটনা সহজভাৱে হয়তো দল সংগঠনে নল'ব কিন্তু মই পুনৰ কৈছোঁ যেতিয়া অসম চুক্তি ফচল হিচাপে যেতিয়া বি চি পি এল ডিব্ৰুগড়ত যেতিয়া প্ৰতিষ্ঠা হৈছিল তেওঁলোকৰ এটা প্ৰতিশ্ৰুতি আছিল যে 1,00,000 থলুৱা নিবনুৱাক ইয়াত কৰ্মসংস্থাপন দিব সেই প্ৰতিশ্ৰুতি অথলৈ গ'ল 70% লোক বাহিৰৰ প্ৰায় 30% লোক ইয়াত থলুৱা লোকে চাকৰি পাইছে সেই 30% কিন্তু মই বিশেষ কষ্ট চাকৰি পোৱা নাই আৰু যেতিয়া আমি দেখোঁ যে বি চি পি এলৰ যেতিয়া কিছুমান চাকৰি এডভাৰটাইজ দিয়া যায় তাত এনেকুৱা ধৰণৰ কিছুমান টাৰ্মছ বা কণ্ডিশ্যন দিয়া যায় যিবিলাক হয়তো আমাৰ অসমীয়া ল'ৰা ছোৱালী থলুৱা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত সেয়া প্ৰযোজ্য নহয় তেওঁলোকে সেয়া হয়তো এডুকেশ্যনৰ ভিতৰত নপৰে তেনেকুৱা ধৰণৰ কিছুমান তেওঁলোকে পলিচি গ্ৰহণ কৰে আচলতে আৰু সেয়া আচলতে অসমীয়া বিৰোধী এক
প্রভাব আর তারে ফলস্বরূপে আজি এই ঘটনা দেখা পাওয়া গেছে। কিন্তু এই ঘটনাটা ছাত্র আশ্রয় কিন্তু এটা সহজভাবে লওয়া নাই, হয়তো সোমবারের পর এক তীব্র আন্দোলন গড়ে দিব। আর ইতিমধ্যে প্রকাশ করেছিল সোমবারের পর বিসিপিএল আটাইখান গেট বন্ধ করার পরিকল্পনা আছে আর সকল তার কাম কাজ টমাস ব্রহ্মপুত্র ক্রেকার এন্ড পলিমার লিমিটেড, যত আজিলেক কিন্তু থলুয়া গুরুত্ব দিয়া হওয়া নাই, স্থানীয় যুবকক গুরুত্ব দিয়া নাই, নিযুক্তিও এনেধরণে দিয়ে যা অধিক জটিল করে তুলিছে। আর এই জটিলতার মাজত আমার যখন ইয়ার লড়া আছে বা যুবক যুবতী আছে বিশেষ সুযোগ লাভ নকরে, এটা ষড়যন্ত্র বলে ইয়াক আমি কব পারো। কিন্তু আপনি পূর্বর বহুকটা ঘটনার কথা কলে, আগতেও এনে ধরনের ঘটনা হয়েছে, এনে ধরনের যখন বা বাহিরের অহা ৭০% কর্মচারী আছে তারে একাংশই অসমিয়ার উপর দাদাগিরি চলায়, অসমিয়ার উপর অত্যাচার চলায়। কেবল প্রমাণ নথকার সেইখানে পদক্ষেপ গ্রহণ করবা নগল নে কর্তৃপক্ষরও ইয়াত কিবা হাত থাকিব পারে, আপনার লগত কি তথ্য আছে? চাওক, আমি যেতিয়া বিসিপিএলের কথা আহে, বিসিপিএলের কর্তৃপক্ষ সদায় যিকোনো ঘটনা এটা সদায় দমাই রাখবলে বিচারে। এই নিবিচারে যে পোহরলে হোক বা সেই সংবাদ মাধ্যমলে হোক, এই বিচারে যে ভিতরতে আবদ্ধ হোক কথা। আর এনেকা ঘটনা এই প্রথম নয়, যেহেতু বারেপতি এনেকা ঘটনা সংঘটিত হয়ে থাকা আমি কথা আমি শুনো। বারেপতি যখন থলুয়া যখন লোক আছে এই বিসিপিএলের পর বঞ্চিত হয়ে থাকে, সেয়া হয়তো পেমেন্ট কারণে হোক বা বিভিন্ন কারণতে হোক বঞ্চিত হয়ে থাকে। আর আজি যে ঘটনা হয়েছে এই ঘটনাটা এটা যেহেতু সিসিটিভি যে ফুটেজ আছে দেখ দেখে পোহরলে আছে, এটা রাইজে দেখিছে, সকলে দেখিছে, হয়তো ইয়ার প্রতিক্রিয়া যথেষ্ট হবো। কিন্তু এনেকা ধরনের বহুত ঘটনা হয়ে থাকে। আর একটা কথা বহু ঘটনা হয়ে থাকে বলে আপনি কলে, আগর ঘটনা সময় কি হয়েছে, আগর ঘটনা সমূহ ন্যায় নোপাক বহি থাকবল হয়েছে নাকি সেই যুবক সকলে যখন উপর অত্যাচার হয়েছিল, কিবা তালিকা আমি পাম নাকি পরবর্তী সময়সাত? হয় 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 প্রাগল, মানে আপনার উদাহরণ দিছো, যেতিয়া বিসিপিএল কোনবা তাত কর্মরত যেটা কোনবা এজন লোকে নিজের প্রাপ্য বিচারে তেতিয়া সদায় কিছু পন্থা অবলম্বন করে বিসিপিএল কর্তৃপক্ষে সদায় দমাই রাখবলে বিচারে আর প্রাপ্য কীটা আদায় দিয়ে, সেটা অভিযোগ আগরপরাই আছে বিসিপিএলের ক্ষেত্রে। আর বিভিন্ন ক্ষেত্রে মাত মাতি নিজের বহু কষ্ট করে নিজের প্রাপ্য আদায় করবল হয়। আর একটা উল্লেখযোগ্য কথা মানে কোথাও প্রাঞ্জল, আপনি চাব যে ৮৫৫ জন শহীদর তেজর বিনিময়ে যেটা বিসিপিএল তো চুক্তি আধার যেটা লাভ করেছিল আর তার বিনিময় লাভ করেছিল কিন্তু ডিব্রুগড়ের কেবল প্রদূষণ, কারণ বিসিপিএল পর যখন চেতা নদী আছে কাষত চেতা নদী প্রদূষিত হয়েছে, চেতা নদী মাছ খাওয়া উপযোগী হয়ে থাকা নাই, লগতে এটা ব্রহ্মপুত্র প্রদূষিত হবলে গিয়ে আছে, এই ক্ষেত্রে কোনো বিহিত ব্যবস্থা গ্রহণ করা নাই। আর আজি তাই দেখিছো যে থলুয়া টমাস চূড়ান্ত সময় আহি পাইছে, এতিয়াই সময়, এতিয়া এনে একাংশ লোকের বিরুদ্ধে পদক্ষেপ গ্রহণ করার সঠিক সময়, সরকার জনপ্রতিনিধি সকল আছে, স্থানীয় যেগুলি জনপ্রতিনিধি সাংঘাতিকভাবে রাইজর থাকে, অতি জনপ্রিয় তেওঁৰো এই ক্ষেত্রে ভূমিকা দরকার হব। টমাস আমি ধন্যবাদ জানাইছো, কিন্তু পরবর্তী সময় এই বিষয়টির উপর আমি অতি সূক্ষ্মভাবে চকু রাখিম। অসম চুক্তির ফসল এই বিসিপিএলত প্রকৃততে কি হয়ে আছে আর থলুয়াক আর কি দিনলক এনে ধরনের অত্যাচার করা হব, প্রতিটি খবর আমি নিউজ এইটিন নর্থ ইস্টে জানাই থাকিম। এইখানে বিশেষ এঘণ্টা চমু বাণিজ্যিক বিরতির সময় হয়েছে, বিরতির পাছতে আমি জানাম ডিব্রুগড়ের সহকারী অধ্যাপকর নির্লজ্জকান্তর সবিশেষ। সহকারী অধ্যাপকর নির্লজ্জকান্ত এটা জোকারিছে সমগ্র রাজ্য, ধ্রুবজিৎ চৌধুরীক দেশের সকল বিশ্ববিদ্যালয়তে নিষিদ্ধকরণের দাবি উত্থাপন হয়েছে, ওয়েবসাইটত পর্ন ভিডিও আপলোড করা সহকারী অধ্যাপকজনক জেলে প্রেরণ করবলে সকলে দাবি উত্থাপন করেছে, লগতে আন কেতবোর কথাও উত্থাপন হয়েছে এই সমগ্র ঘটনাটির আড়ত। আমি এক প্রতিবেদন আগবাইছো। ডিব্রুগড়ত অঙ্কচরের বিরুদ্ধে ক্ষোভর বহিঃপ্রকাশ, বিশ্ববিদ্যালয়ত ধ্রুবজিৎ চৌধুরীর প্রবেশ নিষিদ্ধ করার দাবি। ডিব্রুগড় বিশ্ববিদ্যালয়ত তেখেতক কোনোদিনাই কিন্তু ইয়াত আমি শিক্ষকতা করব নিদো, যদি তেখেতক নিলম্বিত নিলম্বিত হব লাগে। তেখেত এতিয়া রঙা ঘরের আলহী হয়েছে নিজরে অশ্লীল ভিডিও বিদেশী পঞ্চায়েতত আপলোড করা ডিব্রুগড় বিশ্ববিদ্যালয়ের গণিতর অধ্যাপক ধ্রুবজিৎ চৌধুরী। দুটি সন্তানের প্রীতি ধ্রুবজিতর কাণ্ডক সর্বত্র গরিহনা, হোটেলের কোঠাত যুবতীর সঙ্গে অভিসারত লিপ্ত হওয়ার দৃশ্য ক্যামেরাত বন্দী করে নিজেই পঞ্চায়েতত আপলোড করা ধ্রুবজিৎ চৌধুরীক দৃষ্টান্তমূলক শাস্তি বিহার দাবি। এইগুলি অধ্যাপকর উপর
বিহিত ব্যবস্থা গ্রহণ করব লাগে, যাতে বিশ্ববিদ্যালয় কালিমা হানিব বিচার আর যদি কোনোবা এনে ব্যক্তি আছে সেই ব্যক্তি সকলে যাতে ভয় করে। পাঠালত ঘর ধ্রুবজিৎ চৌধুরীর। সৰুৰে পৰা অত্যন্ত মেধাৰ পৰিচয় দিয়া ধ্ৰুৱজিতে কটনৰ লগতে অধ্যয়ন কৰিছিল বিশ্বৰ আখৰীৰ শিক্ষা প্ৰতিষ্ঠান বেংগালুৰুৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স। IISৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ধ্ৰুৱজিতে 2013 চনত যোগদান কৰিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ত। ইউক্লিডীয় জ্যামিতিৰ গৱেষক ধ্ৰুৱজিতৰ এনে গৰ্হিত কাণ্ডই স্তম্ভিত কৰিছে ডিব্ৰুগড়ৰ সুধী সমাজক। হয় হয়, আমি যোৱামতে খুব এজন মেধাৱী ছাত্ৰই আছিলে, কটন কলেজৰ পৰা পাছ কৰিছিলে। তাৰপিছত তেওঁ ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স, যি এজন যিখন হ'লে এখন আগশাৰী প্ৰতিষ্ঠান, গোটেই ভাৰতৰ আৰু বিশ্বৰ ভিতৰতে তেওঁ নাম আছে এখন প্ৰতিষ্ঠানৰ। আৰু তেওঁৰ মেধাৰ বলতে আহি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ গণিত বিভাগৰ তেওঁ প্ৰফেচাৰ হৈছিলে, এছিষ্টেণ্ট প্ৰফেচাৰ হিচাপে জইন কৰিছিলে, বা একেবাৰে টাৰ্মিনেটে কৰা হ'ব চাগে, তেনেকুৱা ধৰণৰ আমি এটা ইংগিত পাইছোঁ। কিছুদিন পূৰ্বে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই গম পাইছিল ধ্ৰুৱজিৎ চৌধুৰীৰ আখ্যান। বিশ্ববিদ্যালয়ৰ আছুতে ঘটনাৰ বিষয়ে জনাইছিল বিশ্ববিদ্যালয় কৰ্তৃপক্ষ। 26 জুনত ধ্ৰুৱজিতক কাৰণ দৰ্শোৱাৰ জাননী দিছিল বিশ্ববিদ্যালয়ৰ পঞ্জীয়কে। ধ্ৰুৱজিতৰ উত্তৰত সন্তুষ্ট নোহোৱাৰ পাছতে কৰ্তৃপক্ষ কাষ চাপিল আৰক্ষীৰ। তাৰ পাছত তাজপাতৰ দৰে খহি পৰিল ছাত্ৰ জীৱনৰ পৰাই মেধাৰ পৰিচয় দিয়া ধ্ৰুৱজ্যোতি চৌধুৰীয়ে অৰ্জন কৰা সকলো সামাজিক মৰ্যাদা আৰু সন্মান। কেমেৰাত দিনেশৰ সৈতে ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁই, News18, অসম নৰ্থ ইষ্ট। 2021 চনৰ নিৰ্বাচনলৈ এতিয়াও বহুদিন, কিন্তু টিকট কেন্দ্ৰিক যুঁজ আৰম্ভ হৈছে ভাৰতীয় জনতা পাৰ্টীত। মৰিগাঁৱত বিজেপিৰ টিকটক লৈ ৰমাকান্ত দেউৰী আৰু পৱন মান্তাৰ মাজত মুকলি সংঘাত আৰম্ভ হৈছে। রমাকান্ত দেউরি বনাম পবন মান্তা, মরিগাঁওত আরম্ভ নির্বাচনের তপত যুঁজ। নির্বাচনের দিন যিমানেই চমু চাপি আহিছে সিমানেই বিজেপির টিকট কেন্দ্রিক যুঁজ তুঙ্গত উঠিছে। মরিগাঁও বিধানসভা সমষ্টির টিকটর দাবিদার হিসাবে নিজকে প্রক্ষেপ করে তিওয়া স্বায়ত্তশাসিত পরিষদর মুখ্য কার্যবাহী বিষয়া পবন মান্তার ঘোষণা। তিওয়া জাতির বিরুদ্ধে কাম করেছে রমাকান্ত দেউরিয়ে। মই একেসাথে কম যে সম্পূর্ণ মই অসুখী, তেওঁক লৈ বোলে মই কেতিয়া সুখী নহয়। তেওঁ সম্পূর্ণ তিওয়া জনগোষ্ঠীটো মানে উন্নয়নের বিপক্ষে কাম কাজ করেছে। তিওয়া স্বায়ত্তশাসিত পরিষদত সংঘটিত করা দুর্নীতিরে রমাকান্ত দেউরি মরিগাঁওর বিধায়ক হওয়ার বিস্ফোরক অভিযোগ তুলি মুখ্য কার্যবাহী পবন মান্তার দাবি, যদিহে বিজেপিয়ে মান্তাক নিদিয়ে টিকট, রমাকান্ত দেউরিকো দিব নোৱাৰিব টিকট, প্রত্যাহ্বান হয়ে ঠিয় দিব পবন মান্তা। মই নাপালেও মরিগাঁও সমষ্টিত যে খলনি হব লাগে এইটো কথা কিন্তু খোজোৰে কিন্তু রাইজে কিন্তু ইতিমধ্যে উপস্থাপন করে আছে। পবন মান্তা আর রমাকান্ত দেউরীর মাজত আরম্ভ হওয়া আভ্যন্তরীণ কন্দলে বিজেপিক মরিগাঁওত বিপদত পেলার সম্ভাবনাই এতিয়া প্রবল। যদিহে বিজেপিয়ে পবন মান্তা বা রমাকান্ত দেউরীক টিকট প্রদান করে তেন্তে চিপ্রাং রাজনীতি চলিব মরিগাঁওত। ইফালে 2016ত অগপক তেজপুর সমষ্টি এৰি দি অনুশোচনা দগ্ধ হওয়া তেজপুর নিজের দখললৈ আনিবলৈ সাজু বিজেপি। কোনো কারণতে তেজপুর অগপক এৰি নিদিয়ে বিজেপিয়ে। বৃন্দাবন গোস্বামীক টিকট দিলে মানি নলয় তেজপুর বিজেপিয়ে। তেজপুর উদ্ধারের বাবে ফিল্ডত নামিছে ঋতুপরণ শর্মা, প্রয়াত বিধায়ক রাজেন বরঠাকুরের ভাতৃ জিতেন বরঠাকুর। দুইজন বিজেপি নেতাই ইতিমধ্যে নিজাববিয়াকৈ তেজপুরত আরম্ভ করেছে কাম। বিগ ব্রাদার বিজেপি এটা কি করব, মিত্রতার ধর্ম পালন করব নে দলীয় কর্মীর মনোবল বৃদ্ধি করব? আর দলীয় কর্মীর যদি মনোবল বৃদ্ধি করে তেনেহলে তেজপুর নিজের দখললে আনিব বিজেপিয়ে। ক্যামেরা পার্সন নিতুল কৃষ্ণর সহযোগত মই রাজু বৰুৱা, News18, অসম নর্থ ইস্ট। আনফালে এতিয়া আউল লাগিছে কংগ্রেস আর AIUDFর মিত্রতার সমীকরণ। কংগ্রেসের কেবাজনো প্রাক্তন সংখ্যালঘু বিধায়কে AIUDFর সঙ্গে বিচর নাই কোনো মিত্রতা। 2021 চনের বিধানসভা নির্বাচন, আগন্তুক বিধানসভা নির্বাচনের পূর্বে আউল লাগিছে কংগ্রেস AIUDFর প্রস্তাবিত মিত্রতার অঙ্কত। নিজের রাজনৈতিক ভবিষ্যতের স্বার্থত মিত্রতার বিরুদ্ধে গোপনে সভা অনুষ্ঠিত করেছে কেবাজনো কংগ্রেসের প্রাক্তন সংখ্যালঘু বিধায়কে। তার বিপরীতে
বিজেপিক উৎখাতৰ স্বাৰ্থত এআইডিএফ সহিতে বৃহৎ জনগোষ্ঠীৰ মিত্ৰতাৰ পোষকতা কৰিলে প্ৰাক্তন উদ্যোগ মন্ত্ৰী সিদ্দিক আহমেদে। যিসকলে হয়তো এতিয়া এই এলায়েন্সটো বিচৰা নাই, তেওঁলোকে হয়তো নিজৰ স্বাৰ্থতে কিনি কৰি আছে। যেতিয়া মই গম পাইছোঁ যে এইটো নহয়, এইটো পাৰ্চনেল স্বাৰ্থৰ কাৰণে এইবিলাক হৈ আছে, তেতিয়া মই এইটো তেওঁলোকক মানে আঁতৰিছোঁ। মই আঁতৰি মই অন্ততঃ বৃহৎ এটা এলায়েন্সৰ কথা চিন্তা কৰিছোঁ। এআইডিএফৰ কংগ্ৰেছৰ মিত্ৰতা হলে নামনি অসমৰ কেইবাখনো আসন ক্ৰমে পশ্চিম বিলাসীপাৰা, গৌৰীপুৰ, জনিয়া, ভৱানীপুৰ, দক্ষিণ অভয়াপুৰী, ধুবুৰী, মধ্য অসমৰ ধিং, যমুনামুখ, বৰাক উপত্যকাত হাইলাকান্দি, কাটলিচেৰা, আলগাপুৰ, উত্তৰ অসমত নাওবৈচা সমষ্টি, বৰ্তমানৰ বিধায়ক থকা এআইডিএফক এৰি দিব লাগিব কংগ্ৰেছে। সেয়ে হলে পুনৰবাৰ কংগ্ৰেছৰ টিকেট লৈ বিধায়ক হ'ম বুলি ভবা সংখ্যালঘু নেতাসকলৰ আশাত চেঁচা পানী পৰিব। সেয়ে কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক আলী আকবৰ মিয়া, মহিবুল হক, ইন্দিছ আলী, নজি উমৰ আৰু বহুজনে বিভিন্ন সময়ত আন বহুজনৰ সৈতে বিভিন্ন বৈঠকত মিলিত হৈছে। সেই গ্ৰুপত নাই বুলি স্পষ্ট কৰি দিছে সিদ্দিক আহমেদে। কংগ্ৰেছী নেতাই যিটো এলায়েন্স বিচৰা নাই, তেওঁলোকে হয়তো নিজৰ স্বাৰ্থৰ কাৰণে ভাবিছে আমি হয়তো তেওঁলোকে মানে টিকেট নাপাব বুলি ভাবি আছে। কিন্তু মই সেইটো আগতেও কৈছোঁ, আপোনালোকক কৈছোঁ যে মই ইটো গ্ৰুপত নাই, মই অসমৰ স্বাৰ্থ বিচাৰিছোঁ। মই সাম্প্ৰদায়িক শক্তিক প্ৰতিহিত কৰিব বিচাৰিছোঁ। মই নিজৰ স্বাৰ্থ মই কেতিয়াও ভবা নাই। কংগ্ৰেছৰ প্ৰাক্তন সংখ্যালঘু বিধায়ক তথা বহু নেতাৰ বুকুত উমি উমি জ্বলি থকা জুইকুৰাৰ মাজতে এআইডিএফৰ হাতত হাত ধৰি কংগ্ৰেছে বিটিচিত আৰম্ভ কৰিছে নতুন ৰাজনীতি। কেমেৰাত নিতুল কৃষ্ণ দাসৰ সহযোগত বিপুল বৰ্মন, নিউজ 18 অসম, নৰ্থ ইষ্ট। দেশত জটিল ৰূপ ধাৰণ লোৱা বা ধাৰণ কৰা মহামাৰী কোভিড-19ৰ সংক্ৰমণে স্পৰ্শ কৰিলে 648,315 ঘৰ। কৰোনা মহামাৰীয়ে প্ৰাণ ল'লে দেশৰ মুঠ 18,655 জনৰ। 24 ঘণ্টাত দেশত মৃত্যু 442 জনৰ। এই বিশেষ ৰিপৰ্ট আগবঢ়াই বিদায় লৈছো বিশেষ এঘণ্টাৰ পৰা। নমস্কাৰ। দেশত কৰোনাৰ মহা সংক্ৰমণ, 24 ঘণ্টাত 22,771 জন আক্ৰান্ত। করোনায় ভয়ঙ্কর রূপ লওয়া দেশের তালিকাত বিশ্বর ভিতরতে চতুর্থ স্থানত ভারত। দেশত জটিল রূপ লওয়া মহামারী কোভিড-19ৰ সংক্রমণে স্পর্শ করলে 648,315 ঘর। করোনা মহামারিয়ে প্রাণ ললে দেশত মুঠ 18,655 জনের। 24 ঘণ্টাতে দেশত মৃত্যু হয়েছে 442 জনের। কিন্তু দেশজোৰা লকডাউন তথা চৰকাৰৰ সকলো সতৰ্কতামূলক ব্যৱস্থাক প্ৰত্যাহ্বান জনোৱা উদ্বেগজনক তথ্যটো হ'ল 1 জুনৰ পৰা আজিৰ তাৰিখলৈ এমাহত দেশত মুঠ 457,780 জন আক্ৰান্ত কোভিড-19ৰ। অৱশ্যে কেন্দ্ৰীয় তথা প্ৰতিখন প্ৰদেশৰ চৰকাৰৰ প্ৰচেষ্টাত দেশত আৰোগ্যৰ হাৰ হৈছেগৈ 60.80%। ইফালে আজিও দেশৰ ভিতৰত সৰ্বাধিক শোচনীয় ৰাজ্য মহাৰাষ্ট্ৰত বৰ্তমানলৈ সৰ্বাধিক 8,376 জনৰ মৃত্যু। শুকুৰবাৰৰ দিনটোতে 198 জনে মহাৰাষ্ট্ৰত সাবুতি ললে মৃত্যু। দেশত কৰোনাই শোচনীয় কৰি তোলা দ্বিতীয়খন ৰাজ্য তামিলনাডু। তামিলনাডুত কৰোনাত আক্ৰান্ত হৈ 1,385 জনৰ মৃত্যু। দেশৰ ভিতৰত কৰোনাত আক্ৰান্তৰ তৃতীয় স্থানত ৰাজধানী দিল্লী। বৰ্তমানলৈ দেশৰ ৰাজধানীত প্ৰাণ হেৰুৱাইছে 2,923 জনে। এনেদৰে এতিয়া কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ তথা গুজৰাটৰ পৰা অৰুণাচল প্ৰদেশলৈ মহামাৰী কৰোনাই গ্ৰাস কৰিছে সমগ্ৰ দেশক। ইয়াৰ মাজতে আশাৰ ৰেঙনি কঢ়িয়াইছে ভাৰত বায়'টেকে প্ৰস্তুত কৰা কৰোনাৰ ভেকচিনে।